ফলে বৰপেটাৰ খবৰ কৰোনাৰ আক্ৰান্ত হৈ বৰপেটাৰ এজন লোকৰ মৃত্যু মৃত লোকজনৰ নাম হৈছে অৰূপজ্যোতি চৌধুৰী অৰূপজ্যোতি চৌধুৰী ঘৰ হৈছে বৰপেটাৰ দহাটীত গুৱাহাটীৰ আয়ুচন্দ্ৰ হস্পিটেলত চিকিৎসাধীন হৈ আছিল চৌধুৰী মৃত্যুবাৰে বিয়লি মৃত্যু হোৱা লোকজনৰ এসপ্তাহ ধৰি আই চি ইউত চিকিৎসাধীন হৈ আছিল চৌধুৰী গুৱাহাটীতে সম্পন্ন কৰা হৈছে চৌধুৰীৰ শেষকৃত্য চৰকাৰী নীতি নিৰ্দেশনা অনুসৰি পালন কৰা হয় এই নিয়ম মৃত্যুৰ সময়ত তেওঁৰ পত্নী আৰু দুই শিশু এৰি থৈ যায় বৰপেটাত এসপ্তাহ ধৰি আই চি ইউত চিকিৎসাধীন হৈ আছিল অৰূপজ্যোতি চৌধুৰী আৰু অৱশেষত অৰূপজ্যোতি চৌধুৰীৰ কৰোনা আক্ৰান্ত হৈ মৃত্যু সাৱটি লৈছে ঘৰ হৈছে বৰপেটাৰ দহাটীত গুৱাহাটীৰ আয়ুচন্দ্ৰা হস্পিটেলত চিকিৎসাধীন হৈ আছিল চৌধুৰী আৰু বিয়লি দেওবাৰে বিয়লি মৃত্যু সাৱটি লৈছে চৌধুৰীয়ে আনহাতে আছে কাজিৰঙাৰ খবৰ কাজিৰঙাত পুনৰ এজন কৰোনা আক্ৰান্ত হৈছে কৰোনা আক্ৰান্ত লোকজনৰ নাম হৈছে প্ৰমোদ ৰয় গুৱাহাটীৰ পৰা কাজিৰঙা পৰিদৰ্শনৰ বাবে গৈছিল লোকজন আৰু তাৰপিছতে কৰোনাত আক্ৰান্ত হৈছে প্ৰথমে জনাইছো যে বৰ্তমান কৰোনাত আক্ৰান্ত হৈছে কাজিৰঙাত এজন লোক নাম হৈছে প্ৰমোদ ৰয় গুৱাহাটীৰ পৰা কাজিৰঙা পৰিদৰ্শনৰ বাবে গৈছিল লোকজন পৰ্যটকৰ ইতিমধ্যে কৰোনাত আক্ৰান্ত হৈছে কাজিৰঙাত গৈ আৰু ক্ৰমাৎ এতিয়া দেশত দিল্লীত ভয়ংকৰ পৰিস্থিতিৰ ধৰ ৰূপ লৈছে কৰোনাই ৰাজধানী চহৰখনত এদিনতে 25,462 কৰোনাত আক্ৰান্ত হৈছে দেওবাৰৰ দিনটোত 161 কৰোনা আক্ৰান্তৰ মৃত্যু হৈছে 25 এপ্ৰিললৈকে বন্ধ থাকিব দিল্লীৰ বজাৰ সমাৰ বন্ধ থাকিব চান্দনী চক চাইকেল বজাৰ লাজপত ৰায় বজাৰ কৰোনা সংক্ৰমণৰ বৃদ্ধিৰ বাবে বন্ধ থাকিব বজাৰসমূহ দিল্লী প্ৰশাসনে এই নিৰ্দেশনা জাৰি কৰিছে দিল্লীৰ এই ভয়াৱহ খবৰ আমি জনাইছোঁ যে বৰ্তমান ক্ৰমাৎ যিহেতু পৰিস্থিতি যথেষ্ট ভয়ংকৰ ৰূপ ধাৰণ কৰিছে দিল্লীত গতিকে 25,462 কৰোনা আক্ৰান্ত হৈছে দিল্লীত দেওবাৰৰ দিনটোতে 161 কৰোনা আক্ৰান্তৰ মৃত্যু হৈছে গতিকে 25 এপ্ৰিললৈ দিল্লীত সকলো বজাৰ সমাৰ বন্ধ থকাৰ কথা প্ৰশাসনে ঘোষণা কৰিছে বন্ধ থাকিব চান্দনী চক চাইকেল বজাৰ লাজপত ৰায় বজাৰ কৰোনা সংক্ৰমণৰ বৃদ্ধিৰ বাবে বন্ধ থাকিব বজাৰসমূহ দিল্লী প্ৰশাসনে এই নিৰ্দেশনা জাৰি কৰিছে আৰু এতিয়া ৰাজ্যৰ খবৰ ৰাজ্যত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা আৰু আজিৰে পৰা সেয়েহে পঞ্চম শ্ৰেণীলৈ বন্ধ থাকিব বিদ্যালয় পাঠদান 100তকৈ অধিক আক্ৰান্ত হৈছে আৰু আক্ৰান্ত জিলাত প্ৰযোজ্য হ'ব এই নিৰ্দেশনা চৰকাৰী বেচৰকাৰী সকলো প্ৰাথমিক বিদ্যালয় বন্ধৰ ঘোষণা কৰা হৈছে পঞ্চম শ্ৰেণীলৈ অনলাইন যোগে পাঠদান কৰাৰ নিৰ্দেশ দিছে শিক্ষা বিভাগে পৰৱৰ্তী নিৰ্দেশনা নিদিয়া পৰ্যন্ত বন্ধ থাকিব পাঠদান কামৰূপ মেট্ৰ কামৰূপ ডিব্ৰুগড় নগাঁও শোণিতপুৰ কাছাৰ কাৰ্বি আংলং তিনিচুকীয়া জিলাত প্ৰযোজ্য হ'ব এই নিৰ্দেশনা পুনৰবাৰ জনাইছো যে ক্ৰমাৎ ৰাজ্যখনতো যিহেতু ভয়ংকৰ ৰূপত কৰোনা আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে আৰু সেয়েহে পঞ্চম শ্ৰেণীলৈকে পাঠদান বন্ধৰ ঘোষণা কৰিছে প্ৰশাসনে 100তকৈ অধিক আক্ৰান্ত জিলাত প্ৰযোজ্য হ'ব এই নিৰ্দেশনা চৰকাৰী বেচৰকাৰী সকলো প্ৰাথমিক বিদ্যালয় বন্ধৰ ঘোষণা কৰিছে প্ৰশাসনে য'ত পঞ্চম শ্ৰেণীলৈ অনলাইন যোগে পাঠদান কৰাৰ নিৰ্দেশনা দিয়া হৈছে পৰৱৰ্তী নিৰ্দেশনা নিদিয়া পৰ্যন্ত সকলো বিদ্যালয় আৰু চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় পঞ্চম শ্ৰেণীলৈকে বন্ধ থাকিব পাঠদান কামৰূপ মেট্ৰ কামৰূপ ডিব্ৰুগড় নগাঁও শোণিতপুৰ কাছাৰ কাৰ্বি আংলং তিনিচুকীয়া জিলাত এই নিৰ্দেশনা প্ৰযোজ্য হ'ব আৰু ফালে কাৰ্বি আংলঙত কৰোনাৰ আক্ৰান্তৰ হাৰ 100ৰ ঘৰ অতিক্ৰম কৰিছে আজিৰ পৰা জিলাখনৰ সকলো প্ৰাথমিক বিদ্যালয় বন্ধৰ ঘোষণা কৰা হৈছে চৰকাৰী বেচৰকাৰী সকলো প্ৰাথমিক বিদ্যালয় বন্ধৰ ঘোষণা বন্ধ থাকিব প্ৰাক প্ৰাথমিকৰ পৰা পঞ্চম শ্ৰেণীলৈ পাঠদান পৰৱৰ্তী নিৰ্দেশনা নিদিয়া পৰ্যন্ত বন্ধ থাকিব পাঠদান জিলাখনত এতিয়ালৈকে 110জন কৰোনাত আক্ৰান্ত এয়া কাৰ্বি আংলঙৰ খবৰ পাহাৰীয়া জিলাখনত ইতিমধ্যে 100ৰ ঘৰ অতিক্ৰম কৰিছে কৰোনা আক্ৰান্তই যাৰ বাবে জিলাখনৰ সকলো প্ৰাথমিক বিদ্যালয় বন্ধৰ ঘোষণা কৰা হৈছে চৰকাৰী বেচৰকাৰী সকলো প্ৰাথমিক বিদ্যালয় বন্ধৰ ঘোষণা প্ৰাক প্ৰাথমিকৰ পৰা পঞ্চম শ্ৰেণীলৈকে পাঠদান বন্ধ থাকিব পৰৱৰ্তী নিৰ্দেশনা নিদিয়া পৰ্যন্ত সকলো পাঠদান বন্ধ থাকিব কাৰ্বি আংলঙত জিলাখনত এতিয়ালৈকে 110জন কৰোনাত আক্ৰান্ত আৰু ইফালে হংকঙৰ পৰা ভাৰতলৈ আহিবলগীয়া সকলো বিমান এতিয়া বাতিল কৰা হৈছে 20 এপ্ৰিলৰ পৰা 3 মেলৈকে সকলো বিমান বাতিল হংকং বিমানবন্দৰ কৰ্তৃপক্ষৰ এই ঘোষণা ভাৰতত কৰোনা সংক্ৰমণ বৃদ্ধিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মঙলবাৰৰ পৰা 14 দিনৰ বাবে সকলো বিমান বাতিল কৰা হৈছে পাকিস্তান আৰু ফিলিপিনছলৈ উৰা মৰা সকলো বিমান পুনৰবাৰ জনাইছো যে হংকঙৰ পৰা ভাৰতলৈ আহিবলগীয়া সকলো বিমান বৰ্তমান বাতিল কৰি দিয়া হৈছে 20 এপ্ৰিলৰ পৰা 3 মেলৈকে সকলো বিমান বাতিল কৰিছে হংকং বিমানবন্দৰ কৰ্তৃপক্ষৰ এই ঘোষণা ভাৰতত কৰোনা সংক্ৰমণৰ বৃদ্ধিৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মঙলবাৰৰ পৰা 14 দিনৰ বাবে সকলো বিমান বাতিল কৰা হৈছে
আৰু ইতিমধ্যে আমি জনাইছো যে অসমতো ক্রমাৰ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা দেওবাৰৰ দিনটো ৰাজ্যখনৰ 639 জন কৰোনা আক্ৰান্ত হৈছে দেওবাৰে 23,300টা কোভিড পৰীক্ষা সম্পন্ন হৈছে কেৱল গুৱাহাটীতে 354 জন আক্ৰান্ত হৈছে ৰাজ্যখনত কৰোনা আক্ৰান্ত হাৰ হৈছে বৰ্তমান 2.74% নিউজ ইটিনৰ সৈতে হোৱা আছুতীয়া সাক্ষাৎকাৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ পশ্চিমবংগৰ নিৰ্বাচনক লৈ কি কলে অমিত শ্বাহে 2017 চনৰ পৰা পশ্চিমবংগত কেনেকৈ শক্তিশালী হ'ল ভাৰতীয় জনতা পাৰ্টী अमित शाह जी आपने अपने भाषण में बार बार ये दोहराया कि ममता बनर्जी नंदीग्राम से हार रही हैं क्या सिंगल मोस्ट इम्पॉर्टेंट फैक्टर होगा एंटी इनकम्बेंसी कट मनी या पॉलिटिक्स ऑफ पोलराइजेशन पॉलिटिक्स ऑफ पोलराइजेशन तुष्टीकरण से बंगाल की जनता जबरदस्त नाराज है घुसपैठ से जबरदस्त खफा है और सीएए का तुष्टीकरण के कारण आप अप्लाई नहीं करती हो इससे इसका जो लाभार्थी वर्ग है वो भी बहुत गुस्से में है ये तीनों चीजें एक मुस्त होकर एक फीलिंग बनती है कि वी आर सेकंड ग्रेड सिटीजन इन बंगाल और मुझे लगता है कि पूरे बंगाल में ये है कि भाई हम क्या, हमारी क्या प्रायोरिटी नहीं है हमारा संविधान तो ये नहीं कहता है और हर जगह आप जाकर देखिए ना रोड के ठिकाने हैं ना लाइट है न घरों में पीने का पानी पहुंचा है न शिक्षा की व्यवस्था पूरी चरमराई हुई है हेल्थ का पूरा खाका बिखर गया है विकास की दृष्टि से भी कुछ नहीं हुआ है और ममता जी को जो मैंडेट मिला था ये 3 दशक के कम्युनिस्टों के विफल शासन के अगेंस्ट मैंडेट मिला था कि आप इसको सुधारिए बंगाल बहुत बड़ा स्टेट है बहुत डाइवर्स है जो इश्यूज नॉर्थ बंगाल के हैं वो झारग्राम में अलग हैं जैसे आप जंगल महल के ट्राइबल्स का इशू डिफरेंट है एस्पिरेशंस ऑफ गोरखास डिफरेंट है इतने कॉन्फ्लिक्टिंग एस्पिरेशंस को कैसे आप मर्ज करिएगा और कैसे एड्रेस करिएगा मगर ये सब सेकंड ग्रेड सिटीजन की फीलिंग लेकर बैठे एक इश्यू कॉमन है कि वी आर सेकंड ग्रेड सिटीजन एपीसमेंट की पॉलिटिक्स ने हमें सेकंड ग्रेड सिटीजन बनाया है और दूसरा इश्यू कॉमन है कि कोई भी जगह डेवलपमेंट नहीं पहुंचा है सर ये भी कहा जा रहा है तृणमूल कांग्रेस क्लेम कर रही है कि आप जो आगे वाली जो सीटें आ रही हैं उसमें आप स्ट्रांग नहीं है आप मैक्सिमम जो पहुंच पाइएगा 100 उससे ज्यादा नहीं हो पाएगा चले अब ये तो मैं उनको नहीं समझा सकता कल कोई व्हाट्सएप आएगा रहा देखिए हमें शायद 100 के भी नीचे डाल दे परंतु मैं आपको बताता हूं सारे इनके आकलन गलत होंगे हम 200 से ज्यादा सीटों के साथ यहां पर सरकार बनाने जा रहे हैं আৰু দেশত কোভিড-19ক লৈ মতভেদ আগবঢ়াইছে অমিত শ্বাহে প্ৰতি ৰাজ্যত মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা কৰিহে লোৱা হ'ব লকডাউনৰ সিদ্ধান্ত পুৰে দেশ মে অভি কৰোনা কে কেছেছ বঢ় ৰহে লাষ্ট টাইম জব বঢ়া থা দিল্লী মে তো আপনে হেণ্ড হোল্ড কিয়া থা দিল্লী কি সরকার কো আপ ফ্ৰণ্ট মে আ কৰকে আপনে পুৰা মেনেজ কিয়া থা আজ জব ওভৰ 2 লাখ কেছেছ ৰেজিষ্টাৰ হো ৰহে হৰ দিন তো কিয়া লকডাউন হো সকতা হে নেচন ৱাইড देखिए तो सभी मुख्यमंत्रियों से चर्चा कर ही तय करना पड़ेगा अभी तो हमारी जो मोडालिटी है गृह मंत्रालय ने जो सर्कुलर कर रहे हैं फरवरी माह से कंटेनमेंट जोन बनाना सेमी कंटेनमेंट जोन बनाना या कहीं पर कर्फ्यू डालना वो निर्णय हमने राज्य की सरकारों पर छोड़े हैं क्योंकि हर राज्य की परिस्थिति एक समान नहीं है तो राज्य सरकारें जो उचित समझे वो कदम उठा सकती हैं सर ये भी ऑब्जेक्ट किया जा रहा है आपके पॉलिटिकल ओपोनेंट्स ज्यादा क्वेश्चन उठा रहे हैं क्या रैलियां जरूरी हैं पब्लिक मीटिंग जरूरी है मुझे ये समझ में नहीं आता आसाम केरल और तमिलनाडु के चुनाव में प्रश्न क्यों नहीं उठा सिर्फ बंगाल में क्यों उठ रहा है मैं चुनाव कराना ना कराना ये भारतीय जनता पार्टी तय नहीं कर सकती सरकार तय नहीं कर सकती ये चुनाव आयोग को करना है चुनाव आयोग ने 2 दिन पहले सभी सर्वदलीय बैठक बुलाई सबसे सजेशन लिए उन्होंने 1 दिन प्रचार का कटेल किया प्रचार का टाइम कटेल किया अब जो किया उसके तहत हम काम कर रहे हैं तो ओवरऑल कैंपेन चलेगा जैसे चल रहा है और कुछ क्या आप अपनी पब्लिक मीटिंग्स कंट्रोल करेंगे
कुछ काफी ऐसा... हमने भी नंबर ऑफ पब्लिक मीटिंग काफी कम करी है। राज्य खबर और करीमगंज आरक्षी जालत चारि अपहरणकारी करीमगंज बटरपुर ग्रेप्तार उत्तर प्रदेश चारि अपहरणकारी द्वितीय अपहरणकारी कई अपहरण कर ट्रक एन हॉर्लिक्स भर्ती ट्रक सह चालक और सह चालक अपहरण त्रिपुरा अभिमुखी आज नम्बर ट्रक करीमगंज नीलम बजार कर अपहरण चालक और सह चालक हाथ भरी बांधि संघटित घटना स्थानीय राइज और आरक्षी तत्परता उद्धार चालक और सह चालक द्वितीय अपहरणकारी आसिफ खान अमित गुप्ता सुन यादव और तरवीज खान নাকাচিমুং লগালোঁ। নাকাচিমুং লগোৱাৰ পিছত অচিন মহোদয় আৰু আমি তেওঁলোকক কাৰেক্ট কৰি অনাৰ সময়ত তেওঁ পলাই যাবৰ কাৰণে চেষ্টা কৰিলে। চেষ্টা কৰাৰ সময়ত আমি ধৰিবলৈ যাওঁতে তেওঁ আমাক অলপ আঘাতপ্ৰাপ্ত কৰি দৌৰা কৰিলে, দৌৰোতে আমি অলপ আঘাতপ্ৰাপ্ত হ'লোঁ। আমি অভিযুক্ত মুঠ তিনিজনক আমি কাৰেক্ট কৰিছোঁ। তেওঁলোকৰ নাম হ'ল আশিফ খান, অমিত গুপ্তা, সোণু যাদৱ। তেওঁলোক ইউপি মানুহ হয় আৰু ভিক্টিম দুজনের নাম হয়েছে সঞ্জয় দেববর্মা, তুষারী রিয়া। দুচকীয়া বাহন চুরি করে আরক্ষীর জালত পড়লে চোর। গুয়াহাটির চুরি করে নিয়া বাহন সহ চোরক খেদি খেদি করাক্ত করলে রঙিয়া আরক্ষী। গুয়াহাটির রিহাবাড়ির এখন এগারী ব্যক্তির চুরি করেছিল নীলা রঙের এখন স্কুটি। জিপিআরএস লগাই রখা হেতুকে স্কুটি রঙিয়া অভিমুখে গে থাকা জানি আরক্ষীক অবগত করে লোকজনে। ইয়ার পিছতে রঙিয়ার 31 নম্বর রাষ্ট্রীয় ঘাইপথর সোসাইটি চকত গুয়াহাটির দিকের দ্রুত গতিত গে থাকা অবস্থা স্কুটি রখাবলে নির্দেশ দিয়ে রঙিয়া আরক্ষী। আরক্ষীর নির্দেশ নামানি পলাবলে চেষ্টা করতে আরক্ষী খেদি খেদি করাক্ত করে স্কুটি সহ চোরক চুরটো গুসাইগাঁওয়ের অক্সিগুড়ির ওয়ালিবার গুসাহারী।